ইতিমধ্যে 9354টা এল পি ইউ পি শিক্ষক পদৰ বিজ্ঞাপন প্ৰকাশ কৰা হৈছে আৰু এই পদসমূহৰ আবেদন অহা 27 ছেপ্টেম্বৰৰ পৰা চলিব। বিজ্ঞাপন ইতিমধ্যে আপোনালোকৰ আগত আমি ৰাতিয়েই দিছোঁ, আপোনালোকে হয়তো বিজ্ঞাপন পঢ়ি চাইছে। ইয়াৰ পিছত আহিছে কেইটামান প্ৰশ্ন। প্ৰথমতে আহিছে হিন্দী পদসমূহ যি আছিল সেই পদসমূহৰ বিজ্ঞাপন দিবনে নিদিয়ে, হিন্দী পদসমূহ ফিল আপ হ'বনে। ইয়াৰ পিছত প্ৰশ্ন হৈছে চিটেটসকলক আবেদন কৰিব দিবনে নিদিয়ে। তাৰপিছত সকলোতকৈ ডাঙৰ আৰু সকলোতকৈ বেছি সুধি থকা প্ৰশ্নটো হৈছে আসাম টেট এইবাৰ যিসকলে দিব অক্টোবৰত তেওঁলোকে পাছ কৰি আবেদন কৰিব পাৰিব বুলি আমি জানো। কিন্তু যদি মই আগতে পাছ কৰিছোঁ আৰু আবেদন কৰোঁ সময়ৰ ভিতৰত, কাৰণ মই বাধ্য আবেদন কৰিব, মোৰ কাৰণে সময় দিয়া আছে, তেতিয়াহ'লে মই পিছত যদি আকৌ অক্টোবৰত পাছ কৰি মাৰ্ক বঢ়াওঁ তেতিয়াহ'লে মই আবেদন কৰিব পাৰিমনে নোৱাৰিম। এনেধৰণৰ প্ৰশ্ন আপোনালোকৰ মনত আহিছে, তাৰ সকলো উত্তৰ আমি দিবলৈ এই ভিডিঅ'ত চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো আৰম্ভৰ শেষলৈকে চাব। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসাম গৱছাগৰ .com অফিচিয়েল ইউটিউব চেনেল। আপোনালোকে ইতিমধ্যে গম পায় 9354টা শিক্ষক পদৰ বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। বিজ্ঞাপনৰ যি আবেদন প্ৰক্ৰিয়া 27 ছেপ্টেম্বৰ মাজনিশাৰ পৰা 27 অক্টোবৰ মাজনিশালৈ আছে আৰু এই পদসমূহ এল পি ইউ পি স্কুলৰ বাবে আছে। এল পি বিদ্যালয়সমূহত 7242 পোষ্ট আছে আৰু আপাৰ প্ৰাইমেৰীৰ বাবে 2112 পোষ্ট আছে। ইয়াৰ পিছতে আহিছে ইয়াতে এচিষ্টেণ্ট টিচাৰ ইউ পি আছে, ছায়েঞ্চ টিচাৰ আছে, আছামিজ লেংগুৱেজ টিচাৰ আছে, মণিপুৰী লেংগুৱেজ টিচাৰো আছে। কিন্তু বিজ্ঞাপনখনত কোনো ধৰণৰ হিন্দী টিচাৰৰ পোষ্টৰ কথা উল্লেখ কৰা নাই। কিন্তু আপোনালোকক আমি জনাব বিচাৰিছোঁ যে হিন্দী পোষ্টসমূহৰ বিজ্ঞাপন অতি শীঘ্ৰেই প্ৰকাশ কৰা হ'ব। হয়তো আপোনালোকে 25 ছেপ্টেম্বৰৰ ভিতৰতে বিজ্ঞাপন পাব পাৰে আৰু নহ'লে এই ছেপ্টেম্বৰ শেষৰ ফালে পাব। আমি অফিচিয়েল যেতিয়া খবৰ পাম আপোনালোকক নিশ্চয়কৈ জনাই দিম। কিন্তু আমি যিখিনি খবৰ পাইছোঁ বিজ্ঞাপন ইতিমধ্যে ৰেডি হৈছে, তেওঁলোকে অতি শীঘ্ৰেই প্ৰকাশ কৰিব। আৰু এটা কথা আপোনালোকক জনাওঁ যে ইয়াতে দেখিছে আপোনালোকে এডভাৰ্টাইজমেণ্ট এ, অৰ্থাৎ এইটো এ এডভাৰ্টাইজমেণ্ট। ইয়াতে এল পি ইউ পি শিক্ষক পদৰ বিজ্ঞাপনটো আছে য'ত এল পিখিনিও আছে, আছামিজ লেংগুৱেজ টিচাৰ, মণিপুৰী লেংগুৱেজ টিচাৰ, ছায়েঞ্চ টিচাৰ আৰু আৰ্টছ টিচাৰ সকলোৰে ইয়াতে পোষ্ট আছে। কিন্তু এডভাৰ্টাইজমেণ্ট নাম্বাৰ এইটো এ হয়। ইয়াৰ পিছত বি যিটো বিজ্ঞাপন আছে তাত প্ৰকাশ হ'ব আৰু সেইটোৱে হ'ব হিন্দী পদসমূহৰ বাবে। আপোনালোকে জানে যোৱাবাৰো হিন্দী পদসমূহৰ বিজ্ঞাপন এক্সট্ৰাকৈ প্ৰকাশ হৈছিল, মেৰিট লিষ্টটো বেলেগকৈ দিছিল, গতিকে তাত কিছু ক্ৰাইটেৰিয়া বেলেগ থাকে, সেইবাবে বিজ্ঞাপনখন প্ৰকাশ হ'ব। নিশ্চিত থাকক যিসকলে হিন্দী পোষ্টত আবেদন কৰিব বুলি ভাবি আছে বা হিন্দী পোষ্টৰ বাবে তেওঁলোকে যোগ্য, তেওঁলোকৰ বাবে কোনো চিন্তাৰ কাৰণ নাই। আৰু এটা কথা, বহুতখিনি পোষ্ট ইতিমধ্যে হিন্দীৰ বাবে আছে কিন্তু হিন্দীৰ টেট পাছ লগতে হিন্দী গ্ৰেজুৱেট বৰ্তমান সময়ত নাই আবেদন কৰাৰ বাবে, আৰু প্ৰতিবাৰে হিন্দী পদসমূহ ৰৈ যায়, এইবাৰো সেনেকুৱাই হ'ব। গতিকে আপোনালোকৰ যদি কোনোবা হিন্দী গ্ৰেজুৱেট বা তেনেধৰণৰ পাছ কৰি থৈছে এইবাৰ অসম টেটত ভালকৈ পৰীক্ষা দিয়ক আৰু সহজতে হিন্দী পোষ্টসমূহত নিযুক্তি পাওক। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে যে চি টেটসকলৰ কি হ'ব। আমি এই প্ৰশ্নৰ উত্তৰত আপোনালোকে কণ্ডিশ্যন ফৰ ৰিক্ৰুইটমেণ্ট ইয়াতে এক নম্বৰ পইণ্ট যিটো আছে সেইটো চাব। দ্য কেণ্ডিডেট হু হেভ পাছড দ্য আসাম টিচাৰ এলিজিবিলিটি টেষ্ট কণ্ডাক্টেড বাই এলিমেণ্টাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট আসাম উইল বি এলিজিবল ফৰ এপ্লাইং এণ্ড কেণ্ডিডেট হু উইল এপিয়াৰ পাছ আসাম টেট টু বি কনডাক্টেড ইন অক্টোবৰ শ্বেল অলছো বি এলিজিবল টু এপ্লাই আফটাৰ ডিক্লেৰেশ্যন অফ ৰিজাল্ট। অৰ্থাৎ আসাম টেটত যিসকলে পাছ কৰিছে এলিমেণ্টাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট আৰু যি হ'বলৈ গৈ আছে সকলোকে আবেদন কৰিব দিব, কিন্তু চি টেটৰ কথা ইয়াতে উল্লেখ কৰা নাই। কিন্তু আমি যিখিনি খবৰ পাইছিলোঁ আগতে বা আপোনালোকে জানেই, সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা এটা ভাৰ্ডিক ওলাইছিলে আৰু তাত আবেদন কৰাৰ কথা কোৱা হৈছিল। গতিকে যদি তেনেধৰণৰ কিবা খবৰ চৰকাৰলৈ আহে বা ডিলৈকে আহে তেতিয়াহ'লে আপোনালোকে নিশ্চিত থাকক যে এখন সাধাৰণ সুধৰণি এডেণ্ডাম দি আপোনালোকক আবেদন কৰিব দিব, তাত কোনো সন্দেহ নাই। গতিকে এইটো ইমান ডাঙৰ কথা নহয় যে আবেদন কৰিব দিয়া নাই, নিদিব। যদি তেনেধৰণৰ কিবা খবৰ আহে বা কোৰ্টৰ ফালৰ পৰা তেনেধৰণৰ নটিছ যদি দিলৈকে আহে তেতিয়াহ'লে আবেদন কৰিব দিয়াটো নিশ্চিত। গতিকে চি টেটসকলেও ৰৈ থাকক বা তেনেধৰণৰ খবৰৰ বাবে অপেক্ষা কৰক। আপোনালোকৰ যদি তেনেধৰণৰ লগত জড়িত আছে আপোনালোকে সেই যিটো অৰ্ডাৰ সেইটো অফিচত দিবলৈ চেষ্টা কৰক। ইয়াৰ পিছৰ প্ৰশ্নটো বহুত ডাঙৰ, বহুতেই সুধি আছে, সেইটো হৈছে আসাম টেট যিসকলে পাছ কৰিছে তেওঁলোকে বাৰু 27 ছেপ্টেম্বৰৰ আবেদন কৰিলে। ময়ো আসাম টেট আগতে পাছ কৰিছোঁ, মই এবাৰ দিম, মোৰ মাৰ্ক বাঢ়িব। আৰু মই যদি মাৰ্ক বাঢ়ে বা
মোৰ যদি আগতে মই আবেদন কৰি পেলালো মোৰ যদি মার্কটো বাঢ়ি যায় তেতিয়া হলে মই আকো হে মার্কটো এডিট কৰিব পাৰিম নে নোৱাৰিম প্ৰথম কথা দ্বিতীয় কথা হল এবাৰ আবেদন কৰিছো আকো যেতিয়া ৰিজাল্ট ঘোষণা কৰিব তাৰ পিছত 31 ডিসেম্বৰ লৈকে যেতিয়া চলিব মই আবেদন কৰিব পাৰিম নে নোৱাৰিম ইয়াৰে অফিচিয়েল ইয়াতে জি নোটিস আছে Notification আছে ইয়াতে কোনো ধৰণৰ এনে ধৰণৰ কথা উল্লেখ নাই এটা মাত্ৰ কৈছে আসাম টেট জি হকলে পাস কৰিছে তেওঁলোকে 27 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰৰ পৰা আবেদন কৰিব পাৰিব আৰু জি হকলে অক্টোবৰত দিব অক্টোবৰ 2021 দিব তেওঁলোকৰ বাবে কি হ'ব তেওঁলোকে পাস কৰা পিছত যেতিয়া নৱেম্বৰত ফলাফল ঘোষণা কৰিব ডিসেম্বৰ লৈকে তেওঁলোকে আবেদন কৰিব পাৰিব এটা কথা হ'ল পাস কৰা সকলৰ বাৰু নতুনকৈ আবেদন কৰিলে ইয়াতে যিসকলে পাছ কৰা নাই বা যিসকলৰ মাৰ্ক বাঢ়ে তেওঁলোকৰ কি হ'ব তেওঁলোকৰ বাবে এটা কথা আমি জনাওঁ যে তাতেও এখন এডেণ্ডাম দি পেলে সুধৰণি দি পেলে আপোনালোকক আকৌ এবাৰ আবেদন কৰিব দিব নহ'লে সকলোকে সহজ প্ৰক্ৰিয়াটো হৈছে আপোনালোকক টেটৰ মাৰ্কটো এডিট কৰিবৰ আগতে তেনেকুৱা ধৰণৰ কথা হৈছে যে আসাম টেটৰ মাৰ্ক এডিট কৰা হৈছে বা ভেৰিফিকেশ্যনৰ সময়তো তেনেধৰণৰ কথা হয় যে আপোনাৰ যদি আসাম টেটৰ মাৰ্কশ্বিটখন চেঞ্জ কৰাব বিচাৰে সেনেকুৱা হয় ফিজিকেলি ভেৰিফিকেশ্যন তেনেকুৱা হৈছিল বহুতে তেনেধৰণে মাৰ্ক চেঞ্জ কৰি লৈছে মাৰ্কশ্বিট চেঞ্জ কৰি লৈছে কোনো ধৰণৰ অসুবিধা ইয়াতে নহয় গতিকে এইটোক লৈ চিন্তা নকৰিব যে আপোনাৰ যদি মাৰ্ক বাঢ়ে আপুনি সেই সুবিধা গ্ৰহণ কৰিব পাৰিব নোৱাৰিব নিশ্চয়কৈ পাৰিব এইটো বহুত ডাঙৰ কথা নহয় যে আপোনাক নিদিব আৰু যেতিয়া বহুতখিনি প্ৰেছাৰ কাৰণ বহুতৰ এইটো অসুবিধা বৰ্তমান সময়ত গতিকে ইমান এটা অসুবিধা নিশ্চয়কৈ ডিগ্ৰী ফালৰ পৰা চোৱা হ'ব আৰু সেইটো ভালদৰে বিবেচনা কৰা হ'ব আৰু সকলোকে নতুনকৈ এডিট কৰিব দিয়াৰ চান্সে বেছি আছে নতুনকৈ আবেদন কৰাৰ কথা নাই আৰু আপোনালোকক জনাওঁ নতুনকৈ আবেদন কৰাৰ চেষ্টা নকৰিব কাৰণ এবাৰ এজন কেণ্ডিডেটে এবাৰ সেই আবেদন কৰিব পাৰে গতিকে তেনেধৰণৰ কৰিলে আপোনালোকৰ কেণ্ডিডেচাৰ কেঞ্চেল হ'ব পাৰে যদিও দুটা টেটৰ ৰোল নম্বৰ থাকে আপুনি মানুহ এজনে গতিকে তেনেধৰণৰ ভুল নকৰিব আৰু কেইদিনমান ৰৈ চাওক এতিয়া আবেদন কৰিব নালাগে ছেপ্টেম্বৰৰ পৰা অক্টোবৰৰ শেষলৈকে সময় আছে আপোনাৰ পৰীক্ষাৰ পিছলৈকে সময় আছে গতিকে হয়তো তেনেধৰণৰ সুধৰণি আহি যাব তেতিয়া আপুনি আবেদন কৰিব পাৰিব তেতিয়া আৰু এডিট কৰাৰ কোনো অসুবিধা নাথাকে গতিকে এইখিনি অলপ অপেক্ষা কৰক হয়তো খবৰটো আহিব সোনকালে সেইবাবে আৰু আপোনালোকক যেতিয়া আমি অফিচিয়েল কিবা খবৰ পাওঁ আগতীয়াকৈ নিশ্চয়কৈ জনাই দিম এই আমি ভিডিঅ'ৰ যোগেদি কিন্তু আপোনালোকে নিশ্চিন্ত থাকক যে এইটোক লৈ অসুবিধা একো নহয় আপোনাৰ যদি মাৰ্ক বাঢ়ে নিশ্চয়কৈ এডিট কৰিব পাৰিব এইটো নিশ্চিত থাকক ডিয়ে নিশ্চয় এই ক্ষেত্ৰত কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিব আৰু এইটো বহুতৰ কনফিউজ হৈছে কাৰণ যে আসাম টেট মই পাছ কৰিলোঁ আকৌ মাৰ্ক বাঢ়িব বা তাক লৈ পেলাই আপোনালোকৰ পঢ়া শুনা বা এইটো যিটো প্ৰিপাৰেশ্যন আছে সেইটোত কিবা হ'ব নেকি সেইবিলাক একো নকৰিব ভালদৰে অধ্যয়ন কৰক মাৰ্কটো বঢ়াব চাওক কাৰণ কম্পিটিশ্যন বহুত বেছি আৰু যিসকলে এবাৰ নতুনকৈ পাছ কৰিব তেওঁলোকৰ বাবেতো সোণালী সুযোগ কাৰণ তেওঁলোকৰ বাবে আগত চাকৰি লৈ ৰখি আছে মাত্ৰ টেট পাছ কৰিব লাগে আৰু চাকৰি ল'ব লাগে ইয়াতকৈ ভাল সুবিধা জীৱনত আপুনি কেতিয়াও নাপায় হয়তো এতিয়ালৈকে পোৱাও নাই গতিকে ইমানখিনি সুবিধা আপোনালোকক দিছে তাকো ৰেগুলাৰ পোষ্টত এতিয়ালৈকে 2012-2014 যিখিনি পাছ কৰিছিল তেওঁলোকে এতিয়ালৈকে ৰেগুলাৰ হোৱা নাই গতিকে আপোনালোকৰ বাবে কিমান ভাল সুযোগ গতিকে সুযোগ গ্ৰহণ কৰক আৰু আগতে যিসকলে 2012-14 দিছে তেওঁলোকেও নতুনকৈ টেট দিয়ক পাছ মাৰ্কটো বঢ়াওক তেতিয়া আপুনি যিটো কম্পিটিশ্যন তাৰ লগত ফেৰ মাৰিব পাৰিব তেতিয়াহে আপোনাৰ ভাল হ'ব আৰু ভাল কথাটো হ'ল এলপিত ভাল পদ আছে 7242টা ভাল পোষ্ট গতিকে যিসকলৰ মাৰ্ক বেছি তেওঁলোকে নিশ্চয়কৈ নিযুক্তি পাব আৰু যিসকলে এতিয়া কম আছে তেওঁলোকে নিজৰ মাৰ্কটো বঢ়াব চেষ্টা কৰে আমি আমাৰ চেনেলত ইতিমধ্যে আমাৰ ৱেবছাইটত assamgovsara.com আমি মক টেষ্ট দি আছোঁ আৰু অতি শীঘ্ৰে আমি 150 মাৰ্কছৰ মক টেষ্ট পাতিম আপোনালোকক জনাম আমাৰ ৱেবছাইট চাই থাকিব www.assamgovsara.com লগতে আমি আমাৰ ৱেবছাইটৰ এটা এপ আছে এপটো আপোনালোকক এই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম মক টেষ্টৰ এটা এপ আছে সেইটো আপুনি ডাউনলোড কৰি ল'ব পাৰিব গতিকে সকলোখিনি সুবিধা আমি আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে নিশ্চয়কৈ ভাল পাইছে গোটেইখিনি কথা আমি গোটেইখিনি উত্তৰ আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ যদি এই ভিডিঅ'টো আপোনালোকক অলপো উপকৃত কৰা বুলি ভাবে আমাৰ ভিডিঅ'টোত লাইক কৰিব শ্বেয়াৰ কৰিব সকলোৰে এনেধৰণৰ উত্তৰ যিসকলে বিচাৰি আছে তেওঁলোকৰ বাবে লগতে আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই এনেধৰণৰ সকলো খবৰ লেটেষ্ট খবৰৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় অসম